আপোনালোকে চাই আছে কবিতা মালা। যদিহে আপুনি প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আইনা ভঙা দি ভাঙি চোৱা হৃদয়খনি। কেতিয়াবা তেওঁক ভাল পাইছানে, যি তোমাৰ কেতিয়াও নহয়? গো ফৰ ইট। হৃদয়খন এবাৰ ভাঙিবতো দিয়া আইনা ভঙা দি। পাছত আকৌ নকবা জীৱনত একো ডেৰিং নকৰিলো বুলি। তেওঁৰ ডিপি চাই মন জুৰোৱা, প্ৰথমটো ৰিপ্লাইৰ কথা গোটেই ফ্ৰেণ্ডক জনোৱা। ব্লগটো এদিন তুমিও হবা, বাৰে বাৰে লাষ্ট চিন চোৱাৰ মজা এতিয়াই লৈ লোৱা। তেওঁক ইমপ্ৰেছ কৰিবলৈ প্ৰতিটো ব্যৰ্থ প্ৰয়াস কৰিছাই চাগে। লগৰবোৰে তেওঁৰ নাম লৈ খুবেই জোকায় ন, কেনেবাকে য়েছ দিয়া নাইতো। কিমানটা এটেম্প কৰিছা ইমপ্ৰেছ কৰিবলৈ? ওৱান চাইডেড লাভবোৰ কেতিয়াবা বোথ চাইডেড হয় জানো? প্ৰেমবোৰো সদায় তেওঁৰ লগতে হয় ন, যিজনে আগৰ পৰাই বাবু সোণা পুহি ৰাখিছে। এনেকুৱাবোৰ বাৰু মোৰ লগতে কিয় হয়, এইদৰে তুমিও ভাবা ন? ইনষ্টাগ্ৰামত ফ'ল' কৰিলা, তেওঁৰ কাপল গ'লছ পিকবোৰত লাইক দিলা। এতিয়া শুই যোৱা, টোপনিও আহিব। তেওঁ তোমাৰ বাবে উজাগৰে থকা নাই, বুজিলা? কেতিয়াবা তেনেকুৱা এজনক হৃদয়ত স্থান দিয়া নাই যদি কি কৰিলা, যিয়ে তোমাৰ হৃদয়ত কাৰেং সাজিব এৰি টুকুৰা টুকুৰ কৰিলে তোমাৰ উৰুষা প্ৰজাতি। ভগ্ন হৃদয়ৰ উচুপনি শুনিছা কেতিয়াবা? যদি নাই, জীৱন কিতাপৰ এটি অধ্যায় তুমি স্কিপ কৰি দিলা। সেই উচুপনিত কিছুমান অৰ্থগভীৰ কবিতা পাবা, যি তোমাৰ আৰু তোমাৰ সপোনৰ অটুট সংগী হ'ব। এই সময়খিনিতেই নিজৰ সৈতে পৰিচয় হ'বা। দেখিবা ভগ্ন হৃদয় মানেই ব্যৰ্থতা নহয়, ই প্ৰতীক সাহসৰ। ভালপোৱা চলি যাব অবিৰাম, নিস্বাৰ্থ প্ৰেম ওৱান চাইডেড লাভৰ আন এটি নাম। লয়েলটি পাবা উইথ এক্সট্ৰা ইণ্টাৰেষ্ট, জীৱনটোক পুনৰ নতুনকৈ চাবা। ছেড ছংবোৰ পাহৰি নিজৰ বাবে সময় উলিয়াবা। সঁচা প্ৰেম কাইলৈ নহয় পৰহি নিশ্চয় পাবা।